আজিৰ দিনত আপুনি কিমান সুখী? প্ৰদূষিত তালিকাত তৃতীয় আৰু সুখী দেশৰ তালিকাত ভাৰতৰ স্থান 126। ভাৰতত 18 বছৰৰ তলৰ কিশোৰ কিশোৰীয়ে আটাইতকৈ অসুখী। আজিৰ দিনত আপুনি সুখীনে? এই প্ৰশ্নৰ উত্তৰ বয়স, পেচা আৰু লিংগ আদি বহু কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। বুধবাৰে প্ৰকাশ পোৱা ৰাষ্ট্ৰসংঘৰ বাৰ্ষিক বিশ্ব সুখৰ প্ৰতিবেদন অনুসৰি 2024 চনৰ বাবে বিশ্বৰ সুখী দেশৰ ৰেংকিং তালিকাত আমেৰিকা, চীন নাইবা ৰাছিয়া আটাইতকৈ সুখী দেশ নহয়। ফিনলেণ্ডহে বিশ্বৰ আটাইতকৈ সুখী দেশ। বাৰ্ষিক বিশ্ব সুখ প্ৰতিবেদন অনুসৰি ফিনলেণ্ড একেৰাহে 7ম বাৰৰ বাবে বিশ্বৰ আটাইতকৈ সুখী দেশৰ তালিকাত শীৰ্ষত আছে। 126 নম্বৰ স্থানত আছে ভাৰতবৰ্ষ। ফিনলেণ্ডৰ পাছতে ডেনমাৰ্ক, আইচলেণ্ড আৰু ছুইডেনে বিশ্বৰ সুখৰ ৰেংকিঙত লাভ কৰিছে স্থান। নৰ্ডিক দেশসমূহে 10খন সুখী দেশৰ ভিতৰত অক্ষুণ্ণ ৰাখিছে নিজৰ স্থান। এই ৰেংকিঙত তালিবানৰ শাসিত দেশ আফগানিস্তান আছে তলত। ৱৰ্ল্ড হেপিনেছ ৰিপৰ্টত প্ৰকাশ পোৱা 1.5ৰো অধিক সময়লৈকে আমেৰিকা আৰু জাৰ্মানী শীৰ্ষ 20খন সুখী দেশৰ ভিতৰত আছিল। কিন্তু নতুন ৰেংকিঙত আমেৰিকাই 23 নম্বৰ আৰু জাৰ্মানীয়ে 24 নম্বৰ লাভ কৰিছে। কোষ্টাৰিকা আৰু কুৱেইটে 12 আৰু 13 নম্বৰ স্থানত শীৰ্ষ 20 সুখী দেশৰ ভিতৰত প্ৰৱেশ কৰিছে। উল্লেখ্য যে সুখৰ ৰেংকিং ব্যক্তিৰ জীৱন সন্তুষ্টিৰ আত্মমূল্যায়নৰ লগতে জনমূৰি GDP, সামাজিক সমৰ্থন, সুস্থ আয়ুস, স্বাধীনতা, উদাৰতা আৰু দুৰ্নীতিৰ ওপৰত ভিত্তি কৰি কৰা হয়। ফিনলেণ্ডৰ হেলচিংকি বিশ্ববিদ্যালয়ৰ সুখৰ গৱেষক জেনিফাৰ ডি পাওলাই সংবাদ সংস্থা AFPৰ আগত প্ৰকাশ কৰা মতে ফিনলেণ্ডত বাস কৰা লোকসকলে প্ৰকৃতিৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক আৰু কৰ্মজীৱনৰ সুস্থ ভাৰসাম্যতাই তেওঁলোকৰ জীৱন সন্তুষ্টিৰ বাবে গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰিছে। আনহাতে ভাৰতবৰ্ষৰ 36ৰ পৰা 45 বছৰ বয়সৰ 74% লোক সুখী আৰু 18 বছৰৰ তলৰ কিশোৰ কিশোৰীৰ মাত্ৰ 44%হে সুখী। 18ৰ পৰা 25 বছৰ বয়সৰ 66%, 26ৰ পৰা 35 বছৰ বয়সৰ 62%, 46ৰ পৰা 60 বছৰ বয়সৰ 62% আৰু 60 বছৰৰ ঊৰ্ধৰ 48% লোকহে সুখী লোক। এই ফলাফলসমূহ 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰশাসিত অঞ্চলৰ 14,730 জন লোকৰ ওপৰত কৰা হেপী প্লাছৰ এক সমীক্ষাত প্ৰকাশ পাইছে। এই সমীক্ষা মানুহৰ জীৱনৰ প্ৰতি দৃষ্টিভংগী, সামাজিক সমৰ্থন, পচন্দৰ স্বাধীনতা, সুখ দুখ, স্বাস্থ্য আৰু সম্পৰ্কৰ সন্দৰ্ভত সমীক্ষা কৰি প্ৰকাশ কৰিছে। শেহতীয়াকৈ প্ৰকাশ পোৱা 2023 চনৰ বাৰ্ষিক এয়াৰ কোৱালিটি ইণ্ডেক্স ৰিপৰ্ট অনুসৰি প্ৰদূষিত দেশৰ তালিকাত ভাৰতৰ স্থান তৃতীয়। এতিয়া প্ৰশ্ন হয়, নৰেন্দ্ৰ মোদী চৰকাৰে ভাৰতৰ অৰ্থনীতি দ্ৰুতগতিত বৃদ্ধি পোৱাৰ কথা সততে দাবী কৰি অহাৰ সময়ত ভাৰত এই তালিকাত অতি নিম্ন স্থানত কিয় আছে? এনে পৰিস্থিতিত উত্থাপন হৈছে প্ৰশ্ন, সংকটত পৰা দেশতকৈ সুখী দেশৰ তালিকাত ভাৰত কিয় নিম্ন? নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।